নিজে যাওঁ বুলি কৈছে যেতিয়া পঠাই দিলোঁ আৰু ভালকৈ বাছ এখন ধৰি পেলাই পঠাই দিলোঁ আৰু এতিয়া আমি থৈ পেলাই গৈ আছোঁ ঘৰলৈ এই গাড়ীখন ইমান জমা দিছ নে খেই আনিছে ওপৰত খোল খাই গ'ল ঘৰত পৰি যাব অ তাকেহে চকা পম ছাৰ ইমান ডাঙৰ সোমাই আছিলে চোৱা বহুত ডাঙৰ কথা সোমাই আছে তাকে আমাৰ কোৱাৰ্টাৰতে সোমোৱা আৰু হয় নেকি আমি ঘৰ পালোহি আৰু হেৰি মিচিকো উঠিলে এতিয়া মিচি আজি দেৰিকৈ উঠিছে আমি বজাৰ চজাৰো কৰি দিছোঁ আৰু কালি নহয় এইটো ফিট কৰিলোঁ এইটো ভালদৰে চাফা কৰিব আছে বাৰু চাফা কৰা হোৱা নাই জাষ্ট কালি ফিট কৰা হৈছে একে ওলাই গৈছে ও মিচু আৰু আজি আমি অকণমান ফুৰিবলৈ ওলাই যাম বুলি ভাবিছোঁ বহুত পাৰ্ক অকল Life is a winding road No telling where it goes Park ase bola আৰু আজি আমি লাঞ্চটো বাহিৰতে কৰিলোঁ বাৰ্বিকিউ নেশ্যনেলৈ আহিছোঁ বহুত দিন অহা নাছিলোঁ আমাৰো অহা নাই আগতে আজি নেক্সট দিনাখন হৈ কালি আহি ব্লগ নকৰিলোঁ ইমান ভাগৰ লাগিলে নহয় আৰু আজি এতিয়া সাতটা বাজি গৈছে এইখিনি অফিচ পৰা পোৱাহিয়ে নাই আৰু হেৰি মিটিং নাযাওঁ বাহিৰলৈ এই বাহিৰলৈ ফুৰিবলৈ যাম বুলি ভাবিছোঁ মই চেণ্ডেল পিন্ধিবলৈ আহিছোঁ বাহিৰৰ পৰা যোৱাৰ পৰা লৈ আহিছোঁ মোৰ ভৰিটো ইমান বিষাইছে তললৈ যাবলৈ মন যোৱা নাই অলৰেডি বজাৰ কৰি আহিছোঁহে মই মানে এয়া মাস্ক নাছিলে আৰু মিচিকৰ বস্তু কেইটামান নাছিলে এই জাষ্ট বহুত দূৰ খোজকাঢ়ি গ'লোঁ আৰু ৰিক্সাও নেপালোঁ আহোঁতে আহিছোঁ আৰু এতিয়া নাৰিকল লাড়ু বনাব লৈছোঁ নাৰিকল লাড়ু বনাম চুজি লাড়ু বনাম আৰু কিবা কিবা দুটাও বনাম কাৰণ পৰহিলৈ বিহু হ'লেই মানে নাৰিকলৰ লাড়ুৰ কাৰণে আগতে মই তিনিটা নাৰিকল ভাঙি মেলি ৰেডি কৰি থৈছোঁ আগত উৰুকা মেলাবো নেদেখালোঁ আৰু কিনো দেখাম সেইখিনি আৰু আজি ভাবিছিলোঁ ন বেলেগ দুটা টাইপৰ নাৰিকল লাড়ু বনাম কিন্তু মোৰ গাটো বৰ ঠিক নহয় সেইকাৰণে ভাবিলোঁ নৰ্মেল চিম্পুলকৈ নাৰিকল লাড়ু বনাই থৈ দিওঁ মই চেনি সানি ল'লোঁ মই তিনিটা নাৰিকল পিচি থৈছিলোঁ তাৰ কাৰণে ধৰক মই তিনি কাপ চেনি দিছোঁ মিঠাটো আপোনালোকে নিজৰ সোৱাদ অনুসৰি বেছি কম কৰি ল'ব পাৰে অকণমান মিঠাটো কমলৈ খাই ভাল লাগে আৰু এইখিনি মই বেলেগ কৰি থৈছোঁ হেৰি চুজি লাড়ুৰ কাৰণে চুজি আৰু নাৰিকল লাড়ুৰ কাৰণে এইখিনি অকল নাৰিকল লাড়ুৰ কাৰণে নাৰিকলৰ লাড়ুটো সকলোৱে বনায় কিন্তু পদ্ধতিটো সকলোৱে বেলেগ বেলেগে হয় মই বনোৱা পদ্ধতিটো হৈছে মই একেবাৰে কম চেনি দি বনাওঁ একেবাৰে ল' হিটত বনাওঁ তেতিয়া লাড়ুবোৰ বগা বগা হয় আৰু টেষ্টটোও ভাল হয় আৰু নাৰিকলৰ লাড়ু বনাবলৈ সদায় হালধি ইউজ নোহোৱা বাচন এটা ল'ব লাগে চবতকৈ বেষ্ট চইচ হয় চচপেন নাই পায় এনেকুৱা ভাত বনোৱা প্ৰেচাৰ কুকাৰ আৰু প্ৰেচাৰ কুকাৰটো গৰম কৰিব নালাগে নাৰিকলখিনি আগতেই দি দিব লাগে কাৰণ গৰম কুকাৰত দিয়া নাৰিকলখিনি ৰঙা পৰি আহিব পাৰে সেইকাৰণে কুকাৰটো ঠাণ্ডা সতি থাকোঁতে নাৰিকলখিনি দি ল'ব লাগে আৰু 5 মিনিটমান মই মিডিয়াম ফ্লেমত ভাজি ল'ম তেতিয়া ধৰক নাৰিকলখিনি ভালদৰে গৰম হৈ আহিব তাৰপাছত কিন্তু একেবাৰে ল' ফ্লেম আহি গ'ল নাৰিকলটোৰ এবাৰ মিডিয়াম ফ্লেমত 5 মিনিটমান ভজাৰ পাছত একেবাৰে ল' কৰি পেলাই এইধৰণে লৰাই লৰাই ভাজি ল'ব লাগে তেতিয়া নাৰিকলখিনি তলত লগাৰ চান্স নাথাকে আৰু নাৰিকলৰ লাড়ুবোৰ বগা বগা হয় আৰু টেষ্টটোও ভাল হয় ল' ফ্লেমত বনালে নাৰিকল লাড়ুৰ টেষ্টটো বিৰাট ধুনীয়া হয় আৰু চুজি লাড়ু বনাইছোঁ চুজি লাড়ুটো এজ এ ৰেচিপিহে দিম আগতে পাব নহ'লে এই ভিডিঅ'টো পাছত পাব আমাৰ মিচিং মানে ড্ৰেছৰ ক্ষেত্ৰত বহুত পাৰ্টিকুলাৰ হয় মানে মানে কৰিলে কিয় হ'ব বেছি কৰিছিলে আছো
এনেকে নারিকলৰ লাড়ুখিনি বনাবলৈ অকণমান সময় লাগে কিন্তু ন এনেকে নারিকলৰ লাড়ু বনালে খাবলৈ বহুত ভাল হয় আৰু এয়াছক বহুত অলপ সময় ভজাৰ পাছত ন নারিকলখিনি এইধৰণে জৰজৰিয়া হবলৈ ষ্টাৰ্ট দি দিছে আৰু কাখৰ হেৰি বাপা ন এৰা এৰা আহিছে আৰু এইধৰণে জৰজৰিয়া দিলে গম পাব নারিকলখিনি ভজা হৈ গৈছে আৰু এখিনি এটা কাঢ়ি লম নারিকলখিনি ভাজি হৈছে না সাবলৈ এইধৰণে অকণমান নারিকল লৈ পেলাই এদিন মুহাৰি দিব লাডু এটা নিচিনা যদি হয় নহয় গম পাব নারিকলখিনি ভজা হৈছে আপুনি আঠাৰুতে গম পাই যাব এইটো মুহাৰি দিছো আৰু লাডু এটা নিচিনা হৈ গৈছে এখিনি পাৰফেক্টলি মানে আপুনি লাডু বনাব পৰা হৈ গৈছে বেছি ভাজি থাকিলেও লাড়ুটো বনাবলৈ বৰ লৰালৰি কৰিবলগীয়া হয় ইমানটো হেৰিত ৰখাই দিব আৰু এতিয়া মা আৰু মই মিলি পেলাই লাড়ুখিনি বনাই লম লাড়ুখিনি বনাবলৈতো সকলোৱে জানে আৰু এইধৰণে লাড়ু বনালে হয় নারিকলৰ লাড়ুখিনি বনাবলৈ বেছি লৰালৰি কৰিব নালাগে লাহে লাহে বনাই থাকিলে হয় আৰু এইটো চাওকচোন নাৰিকল লাড়ু ইমান ধুনীয়া হৈছে এতিয়াই ইমান বগা হৈছে ঠাণ্ডা হ'লে আৰু বগা হৈ যাব এইদৰে ট্ৰাই কৰি চাবচোন আৰু এইফালে মায়ে মোতকৈ বহুত ফাষ্ট কাম কৰে মই এটা বনাওঁ মানে মায়ে দুটা বনায় বনাই চাবচোন এইধৰণে আৰু ভাল হ'বই যোনে যোনে প্ৰথমবাৰ নাৰিকল লাড়ু বনাইছে বা শিকি আছে বনাবলৈ বিস্কুট নোপোৱা বিস্কুট নোপোৱা ন বিস্কুট নাই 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 শেষ হ'ল আইতাক সোধা আইতাহে জানে আইতাক সোধা লাড়ুখিনি বনোৱাৰ পাছত ভাতখিনিও লৰালৰিকৈ ৰেডি কৰি লৈছোঁ কাৰণ এখেতো পাবহি আৰু পোৱাহি নাই এতিয়ালৈকে আৰু আজি মই ভাঙোন মাছ আনিছিলোঁ কিন্তু ভাঙোন বুলি নহয় মোক হেৰি ৰৌ পোৱালি বুলি ফাঁকি মাৰিলে ঠকণ খালোঁ অকণমান আজি মই হাই এভৰিৱান কালি ভিডিঅ' কৰা নহ'লে এদিন মোৰ গাটো বৰ ঠিক নহয় সেইকাৰণে ভিডিঅ'বোৰ বৰ মানে হেৰি হৈছে মই স্পীচ থেৰাপি পৰা যাক আনি গা ধুব দি থৈ আহিছোঁ আৰু লাষ্ট ব্লগকেইটা খুব আহি আছিলে মিচিকক আমি স্পীচ থেৰাপি কৰি দিছোঁ আচলতে প্ৰথমতে আপোনালোকে যদি স্পীচ থেৰাপি দিয়াম বুলি ভাবিছে এজন ডক্টৰৰ লগত ভালকৈ দেখুৱাই লওক আৰু মই ডক্টৰ প্ৰাকৃতিছ বৰা ছাৰক দেখাইছোঁ যি এক্সেল কেয়াৰত বহে মই দেখাইছোঁ কাৰণে কৈ লৈছোঁ কাৰণ কমেণ্টত আহে আৰু প্ৰতিটো কমেণ্টৰ ৰিপ্লাই দিবলৈও সময় নহয়গৈ কেতিয়াবা সেইকাৰণে মই কৈ দিছোঁ আৰু ভাল ভাল ডক্টৰ আছে আপোনালোকে অনলাইন বা কাৰোবাক সুধি পিছি গম পাব আৰু সেই ডক্টৰজনে প্ৰথমতে কিছুমান টেষ্ট দিয়ে তাৰপাছত সেইবোৰ চাই পেলাই আপোনাক থেৰাপি ৰিকমেণ্ড কৰে আৰু থেৰাপি চেণ্টাৰ বুলি ক'লে আপোনালোকে এইটো নহয় যে মই য'ত দিছোঁ তাতে দিব লাগিব আৰু চেণ্টাৰ বুলি ক'বলৈ গ'লে গুৱাহাটীত বহুত জেগা স্পীচ থেৰাপি চেণ্টাৰ আছে আপোনালোকৰ ঘৰৰ পৰা নিয়েৰেষ্ট যিটো চেণ্টাৰ আৰু ভাল হয় সেই চেণ্টাৰতে দিব পাৰিব আৰু এতিয়া বেছিকৈ গা পা ধুৱাই লওঁ তাৰপিছত ভাত পানী খাই লওঁ আৰু কাইলৈ ঘৰলৈ যাম যে বহুতখিনি পিঠা প্লেনিং আছিলে আৰু পিঠা পনা বনাম ইটো কৰিম সিটো কৰিম কিন্তু একোৱে ইমান হৈ উঠিলে যে কালি জাষ্ট নাৰিকল লাডু আৰু চুজি লাডুখিনি বনালোঁ আৰু একো নাই হওক কিনো হ'ব জানো পিঠাখিনি লৰালৰিকৈ বনাই ল'ম চাগে এতিয়া মায়ে আজি পিঠা গুলিলা নে গিলা পিঠা পিঠা গুলিলা নাই গোলা ক'ত আছে আৰু এয়া ঘিলা পিঠাৰ কাৰণে মায়ে গুলি থৈছে এইটো ভাতৰ চাউলৰ ঘিলা পিঠা হয় ইয়াত বৰা চাউল নাই কাৰণ হাই প্ৰেছাৰ আছে মাৰ পাপাৰে দুইটাৰে সেইকাৰণে আমাৰ বৰা চাউল খোৱা নহয় আমাৰ ঘৰত মানে মাহঁতে নাখায় সেইকাৰণে মানে ৰাতিপুৱা বনায়ে থোৱা আছে জাষ্ট এতিয়া ভাজি কম বনাই লৈছোঁ এখেতক আজি ভাজি আৰু মাছ আছিলে মাছ ফ্ৰাই দি পঠালোঁ মানে অকণমান মই শুলোঁ আৰু মুখখন ওচৰত গোটেইখন হেৰি হৈছে মোৰ পিৰিয়ড হ'ব হ'লে মুখখন যিটি হৈ থাকে আৰু মিচিকে এইফালে বস্তু হেৰি কৰিছে কাৰণ মায়ে পিঠা ভাজিব লৈছে পিঠা ভাজিব লৈছে কাৰণে মিচিকে এইবোৰ গোটেই গাড়ী আমাৰ পাকঘৰটো মানে দেখা হয় পাকঘৰত গাড়ী চকী আৰু ক'লা গাড়ীবোৰ গোটাবলৈ আছে পিঠা গুঠিছে নাই মা মেজিক তুমি কি খাবা পিঠা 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 খাবলৈ প্লেট আগৰ পৰা ৰেডি কৰি থৈছে আইচক্ৰীম তেলত বনায় নেকি এইফালে পিঠা হৈ আছে এইটো প্ৰথমটো যে সেইকাৰণে অকণ বেয়া হৈছে প্ৰথম পিঠাটো চবৰে বেয়া হয় মানে প্ৰথম পিঠা চবৰে বেয়া হ'বই তাৰপাছত এই বাকীকেইটা ঠিকে আছে ধুনীয়াকৈ ফুলি আহিছে ভাত খোৱা চাউলৰ পিঠাগুড়ি হয় কোন আহিলে মেজিক কোন আহিলে কোন আহিলে মানুহটো অফিচৰ পৰা পাইছেহিয়ে মিটিং হ'লে আকৌ গ'লেই আৰু মিচিকৰ হাত দুখন দেখাবা মই কি কৰি ইয়াতে তোমাৰ হাত দুখন দেখুৱা তোমাৰ হাত দুখন দেখুৱা আজি আৰু এখন গামোচা গোট খালে আমাৰ ঘৰত ন 17খনমান গামোচা গোট খালে মানে হেৰি নামত আজি গামোচাখন বহুত ধুনীয়া হয় আৰু পেইণ্ট এটা হৈছে যিটো মিচিকে মানে আৰু পেইণ্টো গোট খাইছিলে হা পেইণ্টবোৰ খালি মিচিকে খুলি খুলি য'তে পেলাই দিলে যে আমাৰ পেইণ্টৰ ঠিকনা নাই কাইলৈ ঘৰলৈ যাম কাৰণে এখেতে আজি সোনকালে আহিম বুলি ভাবিছে কিন্তু চাৰে চাৰিটাত ঘৰত পাইছে লগালগ মিটিঙত অ বেছি গ'ল পাপাই মিটিঙত মিটিং কৰিব ব'লা
Life is a winding road. No tell. Please like or share. Bye. Flying kiss.